প্ৰিয়দৰ্শক তুলসী গছত পানী ঢালিলে কি ফল পোৱা যায় জানো আহক তুলসী গছক আমি পবিত্ৰ গছ হিচাপে মানুহ আৰু সেৱা পূজা কৰোঁ তুলসী গছত সাক্ষাৎ বিষ্ণু আৰু লক্ষ্মীমাই বাস কৰে ভগৱান বিষ্ণুৱে তুলসী পাতৰ অবিহনে কোনো ভোক স্বীকাৰ নকৰে তুলসী গছক বিষ্ণুপ্ৰিয়া বুলিও কোৱা হয় সেইবাবে যি মানুহে তুলসীৰ সেৱা পূজা কৰে তেওঁৰ কেতিয়াও দুৰ্গতি নহয় আৰু তেওঁ বহুতো পাপ খণ্ডন হয় তুলসী গছত সদায় জল ঢালিলে কি ফল পোৱা যায় আহক এটা কাহিনীৰ মাধ্যমেৰে বুজিবলৈ চেষ্টা কৰিম এবাৰ দেৱী সত্যভামাই ভগৱান শ্ৰীকৃষ্ণক সুধিলে যে হে স্বামী আপুনি দেখোন তিনিও লোকৰ স্বামী তথাপিও আপুনি তুলসী গছৰ পূজা কিয় কৰে সদায় তুলসী গছত পানী কিয় ঢালে মই এই কথাৰ মহত্ব জানিব বিচাৰোঁ তেতিয়া ভগৱান শ্ৰীকৃষ্ণই সত্যভামাক ক'লে সেই দেৱী সত্যভামা তুলসী সাক্ষাৎ লক্ষ্মীস্বৰূপ সদায় তুলসী গছত পানী ঢালিলে বহুতো পাপ নষ্ট হৈ যায় সেই দেৱী মই আজি আপোনাক এটা কাহিনী শুনাম যাৰ সহায়ত আপুনি আপোনাৰ সকলো প্ৰশ্নৰ উত্তৰ পাব প্ৰাচীন সময়ৰ কথা এখন গাঁৱত এজন ব্ৰাহ্মণে বাস কৰিছিল যাৰ নাম আছিল ধনেশ্বৰ জন্মৰ সূত্ৰে ব্ৰাহ্মণ আছিল যদিও কৰ্মসূত্ৰে এজন ভ্ৰষ্ট কপটি আৰু মিছলীয়া প্ৰকৃতিৰ আছিল তেওঁৰ মন সদায় বেয়া কামতহে বহিছিল যোৱা খেলা চুৰ কৰা আদিত আসক্ত আছিল জীৱনত কেতিয়াও পুণ্য কাম কৰি পোৱা নাছিল শাস্ত্ৰৰ অধ্যয়ন কৰা নাছিল ভগৱানক সেৱা পূজা নকৰিছিল কেৱল আনৰ ধনত চকু ৰাখিছিল এবাৰ ধনেশ্বৰৰ বাণিজ্য কামত নগৰলৈ গৈছিল তেওঁ য'ত আছিল তাৰ ওচৰতে এখন আশ্ৰম আছিল সেই আশ্ৰমত সাধুসকলে ঈশ্বৰৰ সেৱা পূজা কৰিছিল একেলগে আহাৰ ৰান্ধি সকলোৱে অজান জীৱক আহাৰ খুৱাইছিল আৰু নিজেও খাইছিল তাকে দেখি ধনেশ্বৰে বিনামূলীয়াকৈ আহাৰ খাবলৈ সেই আশ্ৰমত থাকি লৈছিল সেই স্থানত থকাৰ বাবে ঈশ্বৰৰ নাম ল'বলৈ সেৱা কৰিবলৈ সুবিধা পাইছিল এনেকৈয়ে ধনেশ্বৰ এমাহমান সেই স্থানত থাকিল থকাৰ দিনকেইটাত অজানিতে তেওঁ এজোপা তুলসী গছৰ পুলিত ৰাতিপুৱা সদায় স্নান কৰি আহি পানী ঢালিছিল সেয়া কোনো বিচাৰ কৰি বা ভক্তিভাৱত পানী ঢালা নাছিল মাত্ৰ গছৰ পুলিটো ডাঙৰ হওক বুলিহে পানী ঢালিছিল এদিন ধনেশ্বৰ আশ্ৰমত শুই আছিল তেনেতে কৰবাৰ পৰা এটা সৰপ আহি ধনেশ্বৰক কামোৰে লগে লগে ধনেশ্বৰ অচেতন হৈ পৰে কাষতে শুই থকা সাধুসকলে ঘটনাটো বুজিব পাৰি হুলস্থুল আৰম্ভ কৰি দিয়াত আশ্ৰমত থকা সকলো সাধু সাৰ পায় আৰু ধনেশ্বৰৰ কাষ চাপি আহে সেইদিনা ধনেশ্বৰৰ ভাগ্য ভাল আছিল যে সেইদিনাই আশ্ৰমত এজন ডাঙৰ বৈদ্যৰাজে আশ্ৰয় বিচাৰি আহিছিল লগে লগে বৈদ্যৰাজে ধনেশ্বৰ চিকিৎসা আৰম্ভ কৰি দিয়ে চিকিৎসা কৰি থকাৰ সময়ত ধনেশ্বৰ অচেতন হৈ আছিল অচেতন হৈ থকাৰ অৱস্থাতে ধনেশ্বৰৰ লগত এটা অদ্ভুত ঘটনা ঘটিছিল অচেতন অৱস্থাত ধনেশ্বৰে নিজক যম লোকত থকাৰ দৰে অনুভৱ কৰিছিল তেনেকুৱাতে যমৰাজে ধনেশ্বৰক মাত লগালে তুমি জীৱনত কেৱল পাপ কৰিছিলা যাৰ বাবে অকালতে সর্বদংশনত তোমাৰ মৃত্যু নিশ্চিত হৈ আছিল মই তোমাক জম লোকলৈ লৈ আহিছিলো তেনেকুৱাতে মহাৰাশি নাৰদেমক জনালে যে তুমি অজানিতে মহাপুণ্য কাম কৰিলা তুমি তুলসী গছত এমাহ ধৰি নিতৌ পানী ঢালি আহিছিলা যাৰ বাবে তোমাৰ সকলো পাপ খণ্ডন হল এতিয়া তুমি পাপমুক্ত গতিকে মই তোমাক পৃথিৱীলৈ ঘূৰাই পঠিয়াম চিকিৎসা কৰাৰ অলপ সময়ৰ পাছতেই ধনেশ্বৰ ভাল হৈ উঠে ভাল হৈয়ে ধনেশ্বৰে গোটেই ঘটনাটো আশ্ৰমৰ গুৰুজনাক বিৱৰি কয় ধনেশ্বৰে গুৰুজনাক সোধে যে হে প্ৰভু সঁচাকৈ তুলসী গছৰ ইমান বেছি মহত্ব আছে নেকি তেতিয়া গুৰুজনাই হয়ভৰ দি ক'লে যে তুলসী মা লক্ষ্মীৰ ৰূপ গতিকে তুলসী থকা স্থান সদায় চাফ চিকুণ কৰি ৰাখিব লাগে ৰাতিপুৱা স্নান কৰি সদায় তুলসী গছত পানী ঢালিব লাগে আৰু গধূলি চাকি জ্বলাব লাগে সেৱা কৰিব লাগে তুলসী গছৰ ওচৰতে কাপোৰ মেলিব নালাগে যাতে কাপোৰ ধোৱা পানীৰ টোপাল তুলসী গছত নপৰে তুলসীৰ শুকান পাত সৰিলে সেই পাত জাবৰ পেলোৱা ঠাইত বা লেতেৰা ঠাইত পেলাব নালাগে তুলসী গছ কেতিয়াও শুকাবলৈ দিব নালাগে তুলসী গছজোপা শুকাই গ'লে ঘৰত সুখ সমৃদ্ধি নোহোৱা হয় যদি ভিডিঅ'টো ভাল পালে লাইক কৰি দিব শ্বেয়াৰ কৰি দিব লগতে চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব ধন্যবাদ